বাইদেউ লাহেকে ওলাই দিয়ক, নিজৰ ছাত্ৰ মেখেলা বচাই ৰাখিব। স্বতঃস্ফূৰ্তভাৱে ওলাইছে এই মুহূৰ্তত, সভা নহওঁতে আপোনালোকে দেখিছে হাজাৰ হাজাৰ লোক আছে খানাপাৰা ফিল্ডত। এই কথাই বুজায় ৰাজ্যবাসীৰ, গুৱাহাটীবাসীৰ বা দেশবাসীৰ নৰেন্দ্ৰ মোদীৰ প্ৰতি। ঐ ভাই দিয়া না, পিছত আনা, ক'ত সোমাই দিলে কেমেৰা চানা এই। ছাতিৰ জুয়ে যেন আমাৰ দেহক অপমংগল নাশ কৰে, শান্তি ঘূৰি আহে, তাৰ কাৰণে এই ছাতি জ্বলাই আছোঁ। যিমান অপমংগল আছে এই দেশত, আমাৰ ভাৰতবৰ্ষত, অসম দেশত। Ishan Kunle, our Mr. Lakshmi, that is going to be approved in the modern India, as always reiterated by our Mother and Prime Minister. Welcome, sir. Welcome to the land of দীপাৱলী পৰিৱেশ, সদৃশ পৰিৱেশ সৃষ্টি হৈছে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাইলৈ যিহেতু প্ৰায় 11,000